Hello everyone, welcome back to a new video. So আজি আমি ডিসকাস কৰিম ক্যাশবুক. So ক্যাশবুক তো এনেকুৱা এটা বস্তু হয় যিটো আপুনি যেতিয়া আপুনি একাউণ্টছ বনাব আপোনাৰ এটা বিজনেছ অৰ্গেনাইজেশ্যনত বহুত ধৰণৰ পইচা আহিব, বহুত ধৰণৰ পইচা আপুনি খৰচ কৰিব লাগিব, তেনেকুৱা ধৰণৰ বহুত ট্ৰানজেকশ্যনছ থাকিব. চ' আপুনি সেই ট্ৰানজেকশ্যনছখিনি কেনেকৈ মেইনটেইন কৰিব, ক্যাশবুক সেইখনে তাতে আহে. আৰু ক্যাশবুক একচুৱেলি কি হয় সেইটোৰ বিষয়ে আমি আজি ডিছকাছ কৰিম. চ' কেছবুকৰ বিষয়ে মোৰ এটা কমপ্লিট ডিটেইলছ এটা মোৰ হেৰি আছে, নোটছ আছে, গোটেইখিনি আপুনি তাৰ বিষয়ে যিখিনি পঢ়িব লাগিব সকলোখিনি মোৰ ওচৰত আছে. যেনেকৈ ধৰি লওক মিনিং আছে, ফিচাৰ্ছ আছে, তাৰপিছতে আকৌ টাইপছ অফ কেছবুক আছে, সেইখিনি থকাৰ পাছত আকৌ তাৰপিছত আছে আপোনাৰ মিনিং অফ আকৌ ইমপ্ৰেছ ছিষ্টেম বুলি এটা বস্তু আছে, সেইখিনিও আছে. তাৰপিছত আকৌ ডিফাৰেঞ্চেছখিনি আছে, যিখিনি আপুনি থিয়ৰী পাৰ্টটোৰ ভিতৰত আপুনি যদি পঢ়িবলগীয়া থাকে সেইখিনি থাকিব. তাৰপিছত আমি প্ৰেক্টিকেল কেনেকৈ কৰিব লাগে, আমি সেই প্ৰেক্টিকেলছখিনি কৰিম. চ' মোৰ ওচৰত গোটেইখিনি আছে. যদি আপোনালোকক মই তেনেকৈ আপোনালোকক PDF ফৰ্মতো দি দিম, আৰু নহ'লে মই আপোনালোকক এতিয়া এনেকৈও দেখুৱাই দিম, আপোনালোকে তাৰ পৰাও স্ক্ৰীনশ্বট ল'ব পাৰে, আৰু নহ'লে মই আপোনালোকক এটা PDF বনাই দিম. চ' এইটো হৈছে মোৰ নোটছ, এখন মোৰ আগৰ বুক এখন আছিলে, তাৰ ভিতৰত মই গোটেইখিনি লিখি থোৱা আছিলে. চ' আপোনালোকে তাৰ পৰা চাব পাৰে, আৰু যদি দৰকাৰ হয় আপোনালোকক মই PDF দি দিম. ঠিক আছে, মোক আপোনালোকে এটা কমেণ্ট কৰিব, মই এক্টিভ থাকোঁ, মই লগে লগে আপোনালোকক দি দিম. চ' লেট আছ ফাৰ্ষ্ট ডিছকাছ দ্য মিনিং. চ' কেছবুকৰ মিনিং বুলি ক'লে ইয়াত লিখা আছে, কেছবুক ইজ এ বুক অফ অৰিজিনেল এণ্ট্ৰি এণ্ড ইনক্লুডছ অল কেছ ট্ৰানজেকশ্যনছ অফ এন এণ্টাৰপ্ৰাইজ ইন এ ক্ৰনলজিকেল অৰ্ডাৰ. মানে আমাৰ সকলো ধৰণৰ যিবিলাক কেছ ট্ৰানজেকশ্যনছ হয় এটা বিজনেছ অৰ্গেনাইজেশ্যনত, গোটেইখিনি ইয়াত ৰেকৰ্ড কৰা হয়. আৰু ক্ৰনলজিকেল অৰ্ডাৰ মানে হৈছে চিৰিয়েলি, এটা ছিকুৱেঞ্চত. ঠিক আছে, যেনিবা ধৰি লওক 1 তাৰিখৰ পিছত 2 তাৰিখ, 2 তাৰিখৰ পিছত 3 তাৰিখ, এটা ছিকুৱেঞ্চত তাৰমানে যিখিনি ৰেকৰ্ডিংছ আমাৰ যিখিনি ট্ৰানজেকশ্যনছ হয়, কেছ ট্ৰানজেকশ্যনছ, সেইখিনি আমি ৰেকৰ্ড কৰোঁ কেছবুকত. তাৰপিছত লিখা আছে, ইট হেজ গট 2 sides, নেমলি ডেবিট ছাইড এণ্ড ইন হুইচ অল দ্য ৰিচিপ্টছ আৰ টু বি ৰেকৰ্ডেড, এণ্ড ক্ৰেডিট ছাইড ইন হুইচ অল দ্য পে'মেণ্টছ আৰ টু বি ৰেকৰ্ডেড. আপোনালোকে ফৰ্মেটটো দেখিলে গম পাব বাকীখিনি। এতিয়া ইমানখিনি যায়। তাৰপিছত আমি চাব লাগিব ফিচাৰ্ছ বুলি ক'লে, ৰেকৰ্ডছ অনলি কেছ এণ্ড বেংক ট্ৰানজেকশ্যনছ. In the cash book, the transactions relating to cash and bank are recorded. Non-cash items cannot be recorded in the cash book. মনত ৰাখিব, transactions are recorded in chronological order. All transactions are recorded in the cash book in chronological order, that is in order of their occurrence. তাৰমানে আজি 1 তাৰিখে পিছত 2 তাৰিখ, যেনেকৈ আপুনি চিৰিয়েলি যিবিলাক আপুনি ট্ৰানজেকশ্যনছ হৈ গৈ আছে এটা অৰ্গেনাইজেশ্যনত, এটা বিজনেছত, আপুনি সেইমতে আপুনি গোটেইখিনি ৰেকৰ্ড কৰিব লাগিব, আৰু সেইমতে আপুনি ট্ৰানজেকশ্যনছখিনি এটা অৰ্ডাৰত আপুনি তাতে ৰেকৰ্ড কৰিব লাগিব. 3 নম্বৰ পইণ্টটো আছে, কেছ কলম কেনট হেভ ক্ৰেডিট বেলেঞ্চ. দেন 3 নম্বৰ পইণ্টটো হৈছে, কেছ কলম কেনট হেভ ক্ৰেডিট বেলেঞ্চ. কেছ কলম অফ দ্য cash book cannot have the credit balance, which means that the credit of the cash column cannot exceed the debit side of the cash column. This is so because an enterprise cannot pay more than what it has. তাৰমানে আপোনাৰ যদি এক্সপেঞ্চেছ 10 টকা হৈছে বা 10,000 টকা হৈছে, আপুনি এক্সপেঞ্চেছ আপুনি 20,000 টকা কৰিব নোৱাৰে ন, সেইটো কথাকে কৈছে আপুনি। সেইটো কাৰণে কেছ কলম cannot have credit balance. এইটো আপুনি প্ৰেক্টিকেল কৰিলে বুজি পাব, বা ময়ো প্ৰেক্টিকেল কৰিলে আপোনালোকক ভালকৈ এবাৰ দেখুৱাই দিবলৈ চেষ্টা কৰিম. তাৰপিছত 4 নম্বৰ পইণ্টটো হৈছে, চিমিলাৰ টু জাৰ্নেল. Like a journal, cash and bank transactions are recorded at the time of their origin and in the order of their occurrence. Cash book also records column for ledger, folio and transactions and are recorded with their brief narration. Number 5 points is similar to ledger. Format of cash book resembles to that of a ledger. Like any ledger, cash book has 2 sides, namely debit and credit side. Debit side is known as the receipt side and the credit side is known as the payment side. The words to and by are used in cash book also. যেনেকৈ আমি জাৰ্নেল, যেনেকৈ আমি লেজাৰত লিখোঁ 2, আৰু ডেবিট চাইডে 2 লিখোঁ, ক্ৰেডিট চাইডে বাই লিখোঁ, ঠিক তেনেকৈ আমি কেছ বুকতো লিখোঁ তেনেকৈ, are used in a cash book also. Cash book is also called balance like any কি কৈছে, cash book is also balanced like any ledger account. Balance of cash book is carried forward or brought forward periodically. সেইখিনি আমাৰ লেজাৰৰ সৈতে বস্তুখিনি একেই. তাৰপিছত আছে আপোনাৰ টাইপছ অফ কেছ বুক. কেছ বুক আপোনাৰ 3টা ধৰণৰ আছে, এটা চিম্পল কেছ বুক, এটা আছে ডাবল কলম কেছ বুক, এটা আছে আপোনাৰ পেটি কেছ বুক. তো চিম্পল কলম কেছ বুকটো এনেকুৱা আছে য'ত অকল এটা কেছ কলম থাকে. ছিংগল কেছ বুক is also known as single column cash book and it contains only one amount column on both debit and credit side. তাৰমানে আপোনাৰ ৰিচিপ্ট থাকিব, এমাউণ্ট থাকিব, পে'মেণ্টছ এমাউণ্ট থাকিব, তাৰমানে এটাই কেছ, সেইটো কেছ কলম থাকিব তাৰমানে।
अब double column cash book থাকিব আপোনাৰ দুটা double column cash book also known as cash book with cash and bank column. It has two column each on both debit and credit side to record cash and bank transactions. মানে আপোনাৰ ৰিচিপ্ট তাৰপিছতে কেছ বেংক তাৰপিছত পে'মেণ্টছ কেছ বেংক তেনেকৈ থাকিব তাৰপিছতে এটা আছে আপোনাৰ তাৰপিছত পেটি কেছবুক যেতিয়া আপোনাৰ বহুত ধৰণৰ ট্ৰানজেকশ্যনছ সৰু বহুত ট্ৰানজেকশ্যনছ থাকে তেতিয়া আপোনাক পেটি কেছবুক ইউজ কৰা হয় আৰু এজন পেটি কেছিয়াৰে সাধাৰণতে এই বস্তুটো হেণ্ডেল কৰে ঠিক আছে লিখা আছে গোটেইখিনি পেটি কেছবুক ইজ এ কাইণ্ড অফ কেছবুক হুইচ ৰেকৰ্ডছ লাৰ্জ নম্বৰ অফ স্মল পে'মেণ্টছ ছাচ এজ কাৰ্টেজ postage, telegram, and other expenses under an Impress system. The expenses are repetitive in nature. The cashier who handles such petty expenses is known as petty cashier. মই আপোনালোকক ইমপ্ৰেছ ছিষ্টেমটো কি বস্তু মই এবাৰ বাৰু ক'ম মই এবাৰ নিজে চাই লৈ পেলাই আপোনালোকক বুজাই দিব চেষ্টা কৰিম ক'ৰবাত মই লগাই দিম এই ক্লিপটো তাৰপিছত আছে মিনিং অফ ইমপ্ৰেছ ছিষ্টেম Under the Impress system, a fixed amount of rupees 5,000 is given to the petty cashier for incurring small and petty expenses. This amount is called impressed money. মানে একচুৱেলি এই যিটো ইমপ্ৰেছৰ কথা কৈছে এইটো একচুৱেলি ইয়াতে কথাটো বুজাই দিয়া হৈছে যে ইমপ্ৰেছড বস্তুটো কি তাৰমানে আপোনাৰ যিজন কেছিয়াৰে সেই মানে আমাৰ পইচা অহা যোৱাৰ মানে ৰিচিপ্ট আৰু পে'মেণ্টখিনি ৰেকৰ্ড কৰে তেখেতক এটা পইচা দি দিয়া হয় যেনেকৈ ধৰি লওক 5,000 লিখা আছে ইয়াতে আপুনি 5,000 জেগাত ক'ৰবাত 50,000 দেখিব ক'ৰবাত 5 লাখো দেখিব সেই ধৰণৰ এটা এক্সপেন্স কৰিবৰ কাৰণে পইচা দি দিয়ে তাৰ পৰা তেওঁলোকে যিখিনি এক্সপেন্স কৰিব আৰু স্মল এণ্ড পেটি এক্সপেন্সেছখিনি কৰিব সেইটোকে গোটেই ছিষ্টেমটোক কয় এটা ইমপ্ৰেছড মানি বুলি ঠিক আছে সেইটোকে এটা আণ্ডাৰ দিছ ইমপ্ৰেছ ছিষ্টেম এ ফিক্সড এমাউণ্ট অফ ৰুপিজ 5,000 ইজ গিভেন টু দ্য পেটি কেছিয়াৰ ফৰ ইনকাৰিং স্মল এণ্ড পেটি এক্সপেন্সেছ দিছ এমাউণ্ট ইজ কল্ড ইমপ্ৰেছড মানি চ' এই পইচাটোকে কয় ইমপ্ৰেছড মানি তাৰপিছত এইটো আছিলে আপোনাৰ ছিংগল কলম কেছ বুকৰ যিটো আপোনাৰ ফৰ্মেট ডেট থাকিব ৰিচিপ্ট থাকিব আমাৰ ডেবিট চাইডে সদায় ৰিচিপ্ট থাকিব LF মানে লেজাৰ ফলিঅ' তাৰপিছত কেছ ছিংগল কলম যিহেতু সেইটো কাৰণে কেছ থাকিব তাৰপিছত আকৌ ডেট থাকিব তাৰপিছত পে'মেণ্ট থাকিব লেজাৰ ফলিঅ' কেছ ঠিক আছে এইফালে ডেবিট চাইড লিখিব লাগিব এইফালে ক্ৰেডিট চাইড লিখিব লাগিব তাৰপিছত এইটো আমাৰ ডাবল কলম কেছ বুক তাৰপিছত ডেট থাকিব ৰিচিপ্ট থাকিব লেজাৰ ফলিঅ' থাকিব তাৰপিছতে আকৌ কেছ থাকিব বেংক থাকিব তাৰপিছত আকৌ ডেট থাকিব পে'মেণ্টছ থাকিব লেজাৰ ফলিঅ' থাকিব কেছ আৰু বেংক থাকিব ঠিক আছে মই অকণমান স্পীডত কৈছোঁ হ'ব পাৰে মই অকণমান বেছি স্পীডত কওঁ কথা বা আপোনালোকৰ বুজাত যদি অসুবিধা হৈছে আপোনালোকে আকৌ এবাৰ ভিডিঅ'টো চাব বা নহ'লে মোক আপুনি কমেণ্ট কৰিব মই আকৌ এবাৰ আপোনালোকক বুজাই দিবলৈ চেষ্টা কৰিম ঠিক আছে তাৰপিছত এতিয়া আকৌ আমি আহোঁ ডিফাৰেঞ্চেছ কিলে চ' ডিফাৰেঞ্চেছ কি আছে কেছবুক আৰু কেছ একাউণ্ট সাধাৰণতে এইখিনি আপোনালোকে পঢ়িলে আপোনালোকৰ যথেষ্টখিনি হৈ যায় চ' আপোনালোকক যদি বিচাৰে মই আপোনালোকক এটা PDF দি দিব পাৰোঁ এই নোটছখিনি আমি নেক্সট ক্লাছৰ পৰা আমি প্ৰেক্টিকেল কৰিবলৈ চেষ্টা কৰিম ঠিক আছে আজি এতিয়া আমি প্ৰথম হেৰিটো চাওঁ প্ৰথমতে কেছবুক আৰু কেছ একাউণ্টৰ মাজত ডিফাৰেঞ্চটো প্ৰথম কৈছে যে মিনিং কেছবুক ইজ এ বুক অফ অৰিজিনেল এণ্ট্ৰি ইন হুইচ এণ্ট্ৰিজ ৰিলেটেড টু কেছ আৰ ৰেকৰ্ডেড মানে এটা বিজনেছ অৰ্গেনাইজেশ্যনত এটা ব্যৱসায়িক প্ৰতিষ্ঠানত যেতিয়া কোনো ধৰণৰ আমাৰ হাতলৈ পইচা আহিছে বা পইচা গৈছে সেই ধৰণৰ ট্ৰানজেকশ্যনছবিলাক আমি সদায় কি কৰোঁ ফাৰ্ষ্ট অফ অল আমি কেছবুকত ৰেকৰ্ড কৰোঁ আৰু কেছ একাউণ্টত কি কৈছে কেছ একাউণ্ট ইজ এ পাৰ্ট অফ লেজাৰ ইন হুইচ এণ্ট্ৰিজ ৰিলেটেড টু কেছ আৰ ৰেকৰ্ডেড তাৰমানে আমি যেতিয়া জাৰ্নেল এণ্ট্ৰি বনোৱাৰ পিছত আপোনালোকে দেখিছে চাগে কেনেকৈ আমি লেজাৰ বনাওঁ চ' লেজাৰ বনোৱাৰ ভিতৰত লেজাৰত আপুনি বহুত পাৰ্ট থাকে বহুত একাউণ্ট থাকে তাৰ ভিতৰত আমি যেতিয়া কেছ একাউণ্টটো বনাওঁ তেতিয়া কি হয় কেছৰ ৰিলেটেড ট্ৰানজেকশ্যনছখিনি আমি ৰেকৰ্ড কৰোঁ চ' সেই কথাটো ইয়াত কৈছে কেছ একাউণ্ট ইজ এ পাৰ্ট অফ লেজাৰ ইন হুইচ এণ্ট্ৰিজ ৰিলেটেড টু কেছ আৰ ৰেকৰ্ডেড কিন্তু কেছ বুক ইজ এ বুক অফ অৰিজিনেল এণ্ট্ৰি ইন হুইচ এণ্ট্ৰিজ ৰিলেটেড টু কেছ আৰ ৰেকৰ্ডেড দুইটাই অলমষ্ট বুজিবলৈ একেই নিচিনা কিন্তু অকণমান খেলি মেলি লাগিব পাৰে আপোনালোকে বস্তুটো কি কৈছে বুজি পাইছে নাই মোক জনাব ঠিক আছে নম্বৰ 2 লিখা আছে নেচাৰ কেছ বুক ইজ এ ছাবচিডিয়াৰী বুক এজ ৱেল এজ প্ৰিন্সিপাল বুক এণ্ড ফৰ্মছ পাৰ্ট অফ অৰিজিনেল এণ্ট্ৰিজ আৰু কেছ একাউণ্ট ইজ এ প্ৰিন্সিপাল বুক ডেট ফৰ্মছ এ পাৰ্ট অফ লেজাৰ এতিয়া কেছ বুক হৈছে এখন ছাবচিডিয়াৰী বুক মানে কি এইকাৰণে কয় কাৰণ ইয়াত অকল এক ধৰণৰ ট্ৰানজেকশ্যনছখিনি ৰেকৰ্ড কৰে যেনেকৈ ধৰি লওক আপোনাৰ কেছ বা বেংক ঠিক আছে কেছ বুক ইজ এ ছাবচিডিয়াৰী বুক এজ ৱেল এজ প্ৰিন্সিপাল বুক এণ্ড ফৰ্মছ পাৰ্ট অফ অৰিজিনেল এণ্ট্ৰিজ এণ্ড কেছ একাউণ্ট ইজ এ প্ৰিন্সিপাল বুক ডেট ফৰ্মছ এ পাৰ্ট অফ লেজাৰ ৰেকৰ্ডিং Cash book records all entries related to cash directly and it is a book of original entry. Original entry মানে আপুনি ডাইৰেক্ট ৰেকৰ্ড কৰে গোটেইখিনি বস্তু কেছ বুক ৰেকৰ্ডছ অল এণ্ট্ৰিজ ৰিলেটেড টু কেছ যিহেতু মই আপোনাক ক'লোঁ গোটেইখিনি আপুনি আকৌ প্ৰেক্টিকেল চাব প্ৰেক্টিকেল যেতিয়া আমি কৰিম আপুনি আকৌ বস্তুখিনি ক্লিয়াৰ হৈ গৈ থাকিব লাগিলে এই ভিডিঅ'টো আপুনি আকৌ এবাৰ চাব
তাৰপিছত লিখা আছে আপোনাৰ কেছ একাউণ্টত এণ্ট্ৰিজ ইন দ্য কেছ একাউণ্ট আৰ ৰেকৰ্ডেড ফ্ৰম জাৰ্নেল ঠিক আছে এণ্ট্ৰিজ ইন দ্য কেছ একাউণ্ট আৰ ৰেকৰ্ডেড ফ্ৰম জাৰ্নেল আপুনি কেছ একাউণ্ট মানে কি কেছ একাউণ্ট মানে আমি ডেফিনেটলি লেজাৰ একাউণ্ট বনাইছোঁ লেজাৰ একাউণ্টত আমি ডাটাখিনি ক'ৰ পৰা পাওঁ আমি জাৰ্নেলৰ পৰা পাওঁ জাৰ্নেলৰ পৰা কেনেকৈ লেজাৰ বনাই সেইখিনি আপুনি যদি দেখিছে আপুনি সেই ষ্টাইলতে আমি কৰোঁ সেইটো কথা লিখিছে এণ্ট্ৰিজ ইন দ্য কেছ একাউণ্ট আৰ ৰেকৰ্ডেড ফ্ৰম দ্য জাৰ্নেল তাৰপিছত ফলিঅ' নম্বৰ কেছ বুক কণ্টেইনছ কলম ফৰ লেজাৰ ফলিঅ' ইন উইচ পেজ নাম্বাৰ্ছ অফ লেজাৰ্ছ আৰ ৰেকৰ্ডেড কিন্তু লেজাৰ একাউণ্টত আমি কি কৰোঁ লেজাৰ ফলিঅ' নিলিখোঁ তাত আমি জাৰ্নেল ফলিঅ' লিখোঁ ইয়াত লিখা আছে কেছ একাউণ্ট কণ্টেইনছ কলমছ ফৰ জাৰ্নেল ফলিঅ' ইন হুইচ পেজ নাম্বাৰ অফ জাৰ্নেলছ আৰ ৰেকৰ্ডেড ঠিক আছে আপুনি এইটো কথা জানিব ইয়াত আপোনাৰ কেছ বুকত আপুনি সদায় লেজাৰ ফলিঅ' ইউজ কৰে আৰু এইফালে কেছ একাউণ্টত আমি সদায় জাৰ্নেল ফলিঅ' ইউজ কৰোঁ আমি ইয়াতে মানে জাৰ্নেল ফলিঅ' আৰু লেজাৰ ফলিঅ'ত কি হয় আমি পেজ নাম্বাৰটো ৰেকৰ্ড কৰোঁ মানে আমি লিখা আছে যেনেকৈ কণ্টেইনছ কলম ফৰ লেজাৰ ফলিঅ' ইন হুইচ পেজ নাম্বাৰ্ছ অফ লেজাৰ আৰ ৰেকৰ্ডেড আৰু যেনেকৈ পেজ নাম্বাৰ ফৰ জাৰ্নেলছ আৰ ৰেকৰ্ডেড চ' ইমানখিনিয়ে আছিলে আমাৰ ডিফাৰেঞ্চ আপুনি কেছ বুক আৰু কেছ একাউণ্টৰ মাজত ডিফাৰেঞ্চ চ' আপোনালোকে এইখিনি আশা কৰোঁ আপোনালোকে বুজি পালে আৰু যদি ইনকেছ কিবা বুজি পোৱা নাই মোক আকৌ আপোনালোকে কমেণ্ট কৰিব আৰু মই আপোনালোকক আকৌ এবাৰ বুজাবলৈ চেষ্টা কৰিম চিম্পলকৈ বুজাবলৈ চেষ্টা কৰিম ইয়াতকৈও যদি পাৰোঁ চিম্পল মই তেনেকৈও চেষ্টা কৰিম আপোনালোকে কি বুজি পালে কি বুজি নাই পোৱা মোক জনাব মই গোটেইখিনি আপোনালোকক বুজাব চেষ্টা কৰিম যদি আপোনালোকৰ নোটছখিনি দৰকাৰ হৈছে তেতিয়াহ'লে মই আপোনালোকক এটা PDF বনাই পেলাই দি দিম চ' ইয়াৰ পৰা আপোনালোকে হয়তো বুজি পাবলৈ অকণমান অসুবিধাও হ'ব পাৰে মই বুজি পাইছোঁ কাৰণ মোৰ হেণ্ডৰাইটিংখিনি ইমান মানে ধৰিব নোৱাৰি মানে ইমান অলপ মানে মই মোৰ হেণ্ডৰাইটিংটো এইটো আগৰ হেণ্ডৰাইটিং আছিলে আচলতে এতিয়া বাৰু অকণমান ভাল হ'ল তো আপুনি মোক ক'ব মই আপোনালোকক PDF বনাই পেলাই দি দিম চ' থেংক ইউ যদি আপুনি ভিডিঅ'টো ভাল পাইছে আপুনি লাইক কৰিব থেংক ইউ